ৰাজ্যত অব্যাহত আছে কয়লাখিৰা ৰমৰমীয়া অবৈধ বেহা, কিন্তু কয়লা নিয়া ট্ৰাকৰ ড্ৰাইভাৰক কাগজ পত্ৰ বৈধ নে অবৈধ সুধিবলৈ সাহস নাই আৰক্ষীৰ। নিশাৰ ভাগত হোজাই নতুন বজাৰৰ মূল পথত যান বাহন আবদ্ধ কৰি ৰাইজে ৰখাই থলে দুখনকৈ কয়লা ভৰ্তি ট্ৰাক। পথ আবদ্ধ কৰি স্থানীয় ৰাইজ আৰু আন যান বাহন গৰাকীৰ সৈতে বাক বিতণ্ডা ট্ৰাক ড্ৰাইভাৰৰ। কয়লা কঢ়িয়াই আনিলে হয়, কিন্তু কলৈ নিব সেয়া নাজানে ট্ৰাক ড্ৰাইভাৰে। পৰৱৰ্তী সময়ত স্থানীয় ৰাইজৰ অভিযোগত ঘটনাস্থলীত উপস্থিত হয় হোজাই যান বাহন শাখাৰ আৰক্ষী। ট্ৰাক ড্ৰাইভাৰৰ মন্তব্য, প্ৰশাসন হেনো লগত আছে। অৱশেষত নিশা 10 বজাৰ আগত চহৰত প্ৰৱেশ আৰু যান বাহন আইন নমনাৰ বাবে জৰিমনা বিহি পঠিয়াই দিয়ে ট্ৰাক দুখন। এনেদৰে এতিয়া নিশা হলে নিতৌ স্থানীয় ইটাভাটাসমূহলৈ আহে ট্ৰাকে ট্ৰাকে নথি পত্ৰ বিহীন অবৈধ অভাৰলোডিং কয়লা। কিন্তু আশ্চৰ্যজনকভাৱে নিশ্চুপ হৈ থাকে আৰক্ষী তথা পৰিবহণ বিভাগ। হোজাইৰ পৰা সুৰেণ বৰুৱাৰ প্ৰতিবেদন, এনিফাৰ 24। অভিনয় কৰাৰ হেঁপাহ আপুনিও পুহি ৰাখিছে নেকি? আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই, কোনো কথা নাই, আপোনাৰ বাবে আহিছে সোণালী সুযোগ। 29 ছেপ্টেম্বৰত দিনৰ 9 বজাৰ পৰা নিশা 8 বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হবলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰা স্থিত জ্যোতি চিত্ৰবনত। 5 বছৰ বয়সৰ পৰা 17 বছৰ ব্যক্তিয়ে কৰিব পাৰিব অংশগ্ৰহণ। পঞ্জীয়ন হ'ব বিনামূলীয়া, নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন।